আৰু বইলক আজিৰ দিনটো মাজুলী যাওঁ পিছে এয়া আকৌ যোৱাকালি প্ৰথমতে স্মাৰ্ট বজাৰ তাৰপাছতে গ'লোঁ আৰু ড্ৰাগছলৈ আচলতে গৈছিলোঁ মই ডক্টৰক দেখাবলৈ কিন্তু সোনকালে হৈ যোৱাৰ কাৰণে নিকিও লগত আছিল যিহেতু বোলা বোলো অকণমান ইফাল সিফাল কৰি লওঁ সেই দেখিহে এনেকৈ অকণমান ঘূৰা ফুৰা কৰিলোঁ হেল্ল' ইফ্ৰন ৱেলকাম বেক টু মই আনাজাৰী ব্লগ আজি হৈছে বুধবাৰ আৰু এতিয়া বাজি গৈছে আবেলি পাঁচটা এয়া আকৌ আজি ৰাতিপুৱা এওঁ গৈছে ওলাই মানে অফিচৰ কামত সোনকালেই যাম বুলি ভাবিছিল পিছে অকণমান যাওঁতে যাওঁতে দেৰিয়ে হৈ গ'ল আৰু এওঁ পঠিয়াই মেলি লৈ যিহেতু আজি গণেশ চতুৰ্থী গতিকে মই লৈছোঁ এয়া প্ৰসাদখিনি ধুই আপোনালোকে বাৰু এইটো মানেনে নে এই যে মাঘৰ মাহত পৰে সৰস্বতী পূজা আগ্দিনাখন সেইটো মানে মই পিছে দুয়োটাই মানুহ জানেনে নহ'লে আকৌ বেয়া লাগে জনাৰ পিছত গণেশ চতুৰ্থী বুলি জনাৰ পিছত শৰাই এখন নিদিলে মনটো ভাল লাগি নাথাকে আৰু এয়া লৈছোঁ অলপ ফল মূলো ধুই যেনেকৈ পাৰিছোঁ তেনেকেই আগবঢ়াইছোঁ চিঠিদাতালৈ ভাবিছোঁ তেওঁ গ্ৰহণ কৰিব এয়া দুখন সজাইছোঁ এখন মাক নি পেলাই দিমগৈ আৰু তাৰপাছতে বলক কিবা কিবি কেইটামান বনাই লওঁ এইফালে কুকাৰতে মই অলপ গাখীৰ দিছোঁ চাউ আৰু জহা চাউল দিছোঁ তেনেকেই বনাবলৈ লৈছোঁ যিহেতু অকণমান লৰালৰি ৰাতিপুৱা সময়খিনি ব্ৰেকফাষ্ট আকৌ অলপ পিছত লাগিবই যিহেতু ঘিউ দিছোঁ আৰু চেনি দিছোঁ ঢাকনাখন মাৰি দিছোঁ একদম ইজি হৈ যায় ড্ৰাই ফ্ৰুটছ তেনেকৈ একো দিয়া নাই এইফালে কেৰাহীটোত চুজি দিছোঁ লগতে মই অলপ চুজিখিনি অকণমান ভজা হোৱাৰ পিছত নাৰিকলো একাপ দি দিছোঁ এনেই বেলেগ বেলেগকৈ আচলতে বনাব লাগে তেতিয়া বস্তুটো বহুত দিন লাষ্টিং কৰে মানে থাকিলে মই পিছে বেছি নবনাওঁ সেইকাৰণে একেলগে চেনী চুজি আৰু নাৰিকলৰ শুকান গুড়াটো দি পেলাই এনেকেই ভাজিছোঁ আচলতে মই যদি মই এইখিনি চুজিখিনি থৈ ল'লোঁ হয় তেতিয়া অকণমান হাৰ্ড হ'ল হয় কিন্তু এতিয়া আকৌ খাবলৈ চফ্ট হয় এনেকৈ বনালে তাৰপিছত মই গাখীৰ দিছোঁ গাখীৰ মোক অকণ বেছিয়ে লাগিছে যিহেতু লগত চুজি আছে একাপতকৈ অকণ বেছিয়ে লাগিলে গাখীৰ আৰু তাৰপাছতে এয়া মই চাওকচোন মানে অকণমান টান দৈ এটা হোৱালৈকে লৰাই এচামুচ ঘিউ দি দিছোঁ আৰু অকণমান বেছিও দিব পাৰে অকণ কৰ্পুৰ দিছোঁ যিহেতু হজম হোৱাতে ই সহায় কৰে আৰু গোন্ধটোও ভাল লাগে যোনে যোনে ভাল পায় আৰু তাৰপিছত কাঁহী এখনলৈ মই নমাই থৈ দিছোঁ এয়া চাওকচোন অকণমান ঠাণ্ডা হ'লত মই ইয়াতে অলপ আকৌ ঘিউ দিছোঁ খুব ভালকৈ ঠাণ্ডা হোৱাই নাই আৰু এই যে চেপ এটা আনিছিলোঁ মুদকৰ সেই চেপটোত অকণ ঘিউ সানি এনেকৈ দুইফালে চুজিৰ আৰু যিটো এইটো মই দৈটো বনাইছিলোঁ সেইটো দি দিছোঁ চুজি আৰু নাৰিকলৰ তাৰপিছতে এনেকৈ একদম ইজি সেইটো সকলোৱে জানে আৰু তথাপিতো শ্বেপটো হ'লে বনাবলৈ সুবিধা মই অকণ ইয়াত দেখাই দিলোঁ ফটা পট ওলাই যায় জানেনে ইয়াত দেখিছে কি ধুনীয়া হৈ যায় আৰু মোৰ খুব লৰালৰি ৰাতিপুৱা সময়কণ গতিকে মই খুব ওচৰৰ পৰা ধুনীয়াকৈ দেখাব ভিডিঅ' কৰিব নোৱাৰিলোঁ তথাপিতো বনাইছোঁ যেতিয়া প্ৰথমবাৰ এনেকৈ চেপ দি বনাইছোঁ অকণমান দেখাই দিলোঁ খাবলৈ কিন্তু খুবেই ধুনীয়া হৈছিলে আমি প্ৰসাদৰ লগত খালোঁ আৰু ইয়াৰ প্ৰায় পায়সখিনিও লৈ লৈছোঁ আৰু ব'লকচোন আজি গণেশ চতুৰ্থী মইনো কেনেকৈ গোঁসাই আগত কি কি কৰোঁ অকণমান দেখাই দিওঁ মই কিন্তু বৰ বেছি নিয়ম নীতি নাজানো এয়া লৈ আহিছোঁ বাৰীৰ পৰা কেডেলমান দুবৰি আৰু তাৰপাছতে মোৰ গণেশজনা মই ধুনীয়াকৈ ধুই লৈছোঁ পানী তাৰপাছতে দিছোঁ অকণমান মই এয়া গংগাজল কেনেকৈ কি কৰে মই খুব বিশেষ ভালকৈ নাজানো তথাপিতো এনেকৈ ধুৱাই মেলি ল'লে মোৰ মনটো ভাল লাগে আৰু এখন শুদ্ধ কাপোৰেৰে ধুনীয়াকৈ মচি লৈছোঁ গোঁসাইজনাক চিদ্ধিদাতাক আৰু তাৰপাছতে ৰঙা নতুন কাপোৰ আছিল যে আগৰখন সলাই এইখন মই পিন্ধাই দিছোঁ এনেদৰেই আৰু তাৰপাছতে চাকি গছত দিছোঁ অকণমান ঘিউ মানে গণেশ বাবাৰ হেনো ঘিউ বৰ প্ৰিয় সেইকাৰণে ঘিউ চাকি এগছ মই সদায় জ্বলাবলৈ চেষ্টা কৰোঁ আৰু এয়া লগতে অলপ দুবৰি সুৰডালৰ ওচৰত থৈ দিছোঁ এনেকৈ হেনো সাতডাল তিনিডাল বা পাঁচডাল এনেকৈ দিব পাৰি আৰু এয়া শৰাইখিনি আগবঢ়াইছোঁ এয়া মোৰ এনেকেই পূজা কৰিলোঁ আৰু আজি দুটা বজাতহে হেনো আছিল তিথিটো গতিকে মাছ অকণ ভাজি এয়া ভাজিছোঁ আৰু মই ভাবিছোঁ অকণমান কিবা বনাওঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ পিছে ভালকৈ আজি দেখাব নোৱাৰিলোঁ যিহেতু নিকিয়ে মোক ইনষ্টাগ্ৰামৰ কাৰণে থিয় কৰি ভিডিঅ' কৰি আছিলে গতিকে মোৰ হাতত খুব ভালকৈ ভিডিঅ'বোৰ নাই এয়া লৈছোঁ মাছৰ মানে তেল ভাজি এয়া লাও বিলাহী আলু এনেকেই মেচাডালেৰে মেচ কৰি লৈছোঁ সিজাই পেলাই তেল দিছোঁ অকণমান সৰিয়হ ফুটাই হালধি দিছোঁ আৰু সেইখিনি বাকী দিছোঁ ইমান ইজিলি হৈ যায় নহয় বিৰাট ভাল লাগে অকণমান নিমখ চেনি দি এইয়া নমাই থৈ দিছোঁ নেমুটেঙা আৰু লগতে অকণমান ধনিয়া পাত দি মোৰ হৈ গ'ল মাছৰ আঞ্জা আৰু এয়া প্ৰসাদখিনি ভাঙিলোঁ তাৰপাছতে আনি ধুনীয়াকৈ যেইজন মানুহ আছে সেইজনৰ এনেকৈ প্লেটত দি দি গ'লোঁ সকলোবোৰ যি যি বনাইছিলোঁ সকলোবোৰ দি পেলাই মই বোলো ভগাই লওঁ প্ৰসাদকণ এয়া লৈ গৈছোঁ ওপৰত যা আৰু দেওৰলৈ আৰু লগতে মালেই আৰু সৰুটো দেওৰত ইয়াতেই খালে আৰু যা অৱশ্যে স্কুললৈ গ'ল তাই আহি পেলাইহে খাবহি এয়া মাক দিলোঁ আৰু ওপৰলৈ লৈ গৈ পেলাই যাহঁতকো দি থৈ আহিলোঁগৈ আৰু আজিৰ দিনটো মোৰ এনেকেই শেষ কৰিছোঁ আজি খুব এনেকৈ ভিডিঅ' ভালকৈ কৰিব পৰা নাই ল'ৰা ৰাতিপুৱা যিহেতু খুবেই লৰালৰি এসাঁজ ভাত আৰু নিকিয়ে ভাল হোৱা বুলি কৈছে আৰু তেন্তে আজিলৈ আহোঁ